মাটিৰ চকুলো। কবি ধীৰেন্দ্ৰ চন্দ্ৰ নাথ। পাঠ ধৰ্মেন্দ্ৰ বৰা। কোদালেৰে কেঁচা কেঁচা গোন্ধোৱা মাটিৰে আলি বান্ধি দিছিলোঁ। জীপাল হৈ থাকক বুলি কাচি ৰোৱা সেউজীয়া সেউজীয়া। খুলি খুলি কেঁকুৰা এটাই গাত এটা খান্দিলে। সেয়া কি নিগৰিছে, পানী নে চকুলো? চকুলোৰ হেনো দাম একো নাই। এন্ধাৰৰ চুলিতাৰিৰ ফাকে ফাকে কোনে হাত বুলাইছে? তাই চকুজুৰি মুদি দিছে। দূৰৈত হেনো মথাউৰি এটা ভাগিছে। তোৰ বুকুৰ শাকনি ধাননি ডৰা কঁপিছেনে? নিজে নিজৰ সতে কথা পাতি পাইছেনে? নিজে নিজক চেনেহ সানি পাইছেনে? কেতিয়াবা নিজকে দোষাৰোপ কৰি পাইছেনে? আপোন পৰ সম্বোধই জানো ক'ব পাৰে? ভাল নে বেয়া শব্দই জানো জানে? শব্দবোৰক আঁকোৱালি জীৱন জোখে কোনে? জুখিবলৈ বুকুৰ জোনাক কোন হাৰে থাকে? অভিমানত থাকে কি নিবন্ধ? কোনে বুজে তেওঁনো কিয় নুবুজে? মই কান্দিব পাৰোঁ বাবেই মানুহ যাকে হেনো হাঁহে।